ফুল ভাল পোৱা গছ ভাল পোৱা সকলোকে আমাৰ নতুন এটা ভিডিঅ'লৈ পুনৰ স্বাগতম জনাইছোঁ। এই ফুলজোপা কি ফুলবোৰ আপোনালোকে ধৰিব পাৰিছেনে? নামটো ময়ো বৰ ভালকৈ নাজানো, কিন্তু ফুলৰ ধৰণটো, কলি পেলোৱাৰ ধৰণটো এইটো শ্বিলং এজাৰজোপাৰ নিচিনা, যিজোপা গুগলত চাওঁতে ক্ৰেপ মাৰ্টেল বুলি দেখুৱাইছে। আৰু এই ফুলজোপাৰ যিটো কলি হয়, ফুল হয়, সেইটো একেবাৰে শ্বিলং এজাৰজোপাৰ নিচিনাই, কিন্তু ধৰণটো মানে গছজোপাৰ আকাৰ আকৃতি এইবোৰ সেই গছজোপাতকৈ বেলেগ হয়। অলপমান পাতবোৰ অলপ দীঘলীয়া হয়, বাকী ওখজোপাৰ অলপ পাতটো গোল গোল হয়, এজোপা ডালিমৰ নিচিনা হয় পাতটো, দীঘলীয়া দীঘলীয়া আৰু চাপৰ হয়, খুব বেছি এফুটমান ওখ হয় আৰু জোপোহা হৈ যায় ফুলটো। কিন্তু একেবাৰে এজাৰ শ্বিলং এজাৰজোপাৰ নিচিনাই আৰু গুটি পেলোৱা মানে কলি পেলোৱাৰ ধৰণবোৰ তেনেকুৱাই। আৰু এজোপা হেঙিং পটত দিবলৈ আৰু টাবত দিবলৈ বহুত বেছি ভাল হয় আৰু একদম জোপোহা হৈ আহে আৰু ফুলো বহুত বেছি ফুলে, চাপৰতে কলি ইমানখিনি পেলাইছে দেখিছে। জুনৰ প্ৰথম মাহ, প্ৰথম কেইসপ্তাহৰ পৰাই কলি পেলোৱা আৰম্ভ কৰিছে, তাৰপাছত এতিয়ালৈকে ফুলিয়ে আছে আৰু বহুত ধুনীয়াকৈ ফুলে। শ্বিলং এজাৰজোপা আমাৰ দুজোপা আছে, এজোপা এজোপা ডাঠ ৰঙা আৰু এজোপা অলপ বেঙুনীয়া ৰঙৰ, বেঙুনীয়া ৰঙৰ জোপা ফুলা নাই, চাপৰ হৈ আছে অলপ, বাকী এজোপা ফুলিছে। কিন্তু এজোপা ওখ হয়, মাটিত দিব পাৰি, টাবত দিব তেনেকৈ নোৱাৰি, ডাঙৰ হৈ যায়। আৰু এই ফুলখিনি আমি সৰুৰ পৰাই দেখি আহিছোঁ, সৰুতে বগা আৰু পাতল গোলপীয়া এই দুটা ৰঙেই বেছিকৈ দেখোঁ, কিন্তু নামটো বৰ ভালকৈ নাজানো, কিছুমানে বৰষুণ ফুল বুলিও কয়। কিন্তু সেই যিটো প্ৰজাতি মই দেখুৱাইছোঁ সৰুতে ফুলা টাবত ফুলা, সেইটো আকৌ ওখ নহয়, চাপৰতে বহুতখিনি ফুলে। আৰু সেইটো মই লখিমপুৰ এখন নাৰ্চাৰীৰ পৰা যোৱা বছৰে আনিছিলোঁ আৰু তাৰপাছত আনোতে সৰু আছিল, দুটামান ডাল আছিল আৰু কেনেকুৱা ফুলিব গম পোৱা নাছিলোঁ। দেখি পেলাই নাৰ্চাৰীত যিজন মানুহ আছিল তেওঁ ধুনীয়া ফুলে বুলি কোৱাৰ কাৰণে আনিছিলোঁ, তাৰপাছত ভালকৈ নফুলিলে আৰু ঠাণ্ডা দিনত গোটেই পাতবোৰ সৰি যায়। তাৰপাছত মই অলপমান কাটি দিলোঁ ডালবোৰ, অলপ অলপ কাটি দিলোঁ কলম দিয়াৰ নিচিনাকৈ। তাৰপাছত যেতিয়াই অলপ অলপ বৰষুণৰ আৰম্ভণি হ'ল মানে বহাগৰ পিছতে, খুব ধুনীয়াকৈ পাত চাত ওলালে, ঠাল ঢেঙুলি বহুতখিনি বাঢ়িল আৰু এই জুনৰ পৰাই কলি পেলাবলৈ আৰম্ভ কৰিলে আৰু এয়া অলপ অলপকৈ ফুলি আছে, ইমানেই ধুনীয়া ফুলি আছে। মই একদম দৰ্জাখনৰ মুখতেই ৰাখিছোঁ যাতে শুই উঠিয়ে দেখি, আৰু ৰংটো ইমান ধুনীয়া আৰু ফুলটো নফুলিলেও সেই গুটিখিনি কলিখিনিয়ে দেখিবলৈ কিবা এটা ভাল লাগিছে, সেইকাৰণে মুখতে ৰাখিছোঁ। এতিয়া ভাবিছোঁ যে আৰু কেইজোপামান অনা হ'লে ভাল আছিল, কিন্তু মই আমাৰ ওচৰৰ যোৰহাটৰ ওচৰে পাঁজৰে নাৰ্চাৰীবোৰত এই ফুলবিধ দেখা নাই, চাপৰতে হোৱা তাপত দিব পৰা এইবিধ। আৰু এই ফুলবিধৰ আৰু এটা কথা ভাল, যে যিমান বেছি ৰ'দ পায়, যিমান বেছি বৰষুণ পায়, সিমানে বেছি ধুনীয়া হৈ থাকে, বেছি মানে হেল্ডি নিচিনা লাগে দেখিবলৈ। আৰু আমাৰ ঘৰততো ৰ'দ বহুত বেছি পায়, পিছবেলা ৰ'দটো কাঢ়াকৈ পায়, সেইকাৰণে ৰাখিবলৈ ভাল হৈছে। আৰু কেইজোপামান হোৱা হ'লে বহুত ভাল হ'লহেঁতেন। আপোনালোকেও তেনেকৈ যদি ৰ'দ বেছিকৈ পৰে ঘৰত, তেতিয়া ৰ'দ পৰা ঠাই আছে, তেতিয়াহ'লে এই ফুলজোপা আনি পেলাই ৰুব পাৰে। কিন্তু মই এতিয়ালৈকে আমাৰ ওচৰ পাঁজৰ নাৰ্চাৰীবোৰ দেখা নাই, কিন্তু মই নেক্সট পালে আনিম বুলি ভাবি ৰাখিছোঁ। আৰু ইয়াৰ বেলেগ বেলেগ ৰঙো আহে বুলি কৈছিল সেই যিখন নাৰ্চাৰীৰ পৰা আনিছিলোঁ, কিন্তু তেওঁৰ ওচৰত এবিধ ৰঙৰে আছিল, খুব সম্ভৱ এইটোৰে আছিল চাগে, কাৰণ এবিধ যেতিয়া এইটোৱে মই ফুলাৰ পিছত এইটোৱে পাইছোঁ, কিন্তু ফুলি থকাকৈ নাছিল তেতিয়া। বহুত ধুনীয়া ফুলে আৰু গোটেইজোপা একেবাৰে ভৰ্তি হৈ যায়, যিমান কলি আছে সিমানেই ফুলে। কিন্তু ফুলাৰ পিছত অকণমান বৰষুণ কমকৈ পৰাকৈ ৰাখিব লাগে, ডাঙৰ বৰষুণ পৰিলে ফুলবোৰ সৰি সৰি পৰিব, কিন্তু এনে নহ'লে ৰ'দ বৰষুণ দুয়োটা যিমানেই পায় সিমানেই বেছি ধুনীয়াকৈ ফুলে। আৰু সেইকাৰণে চাগে বৰষুণ ফুল বুলিও কয়। গৰমৰ দিনত ৰুব পৰা ফুল হিচাপে এই ফুলজোপা ফুলনিত সংযোগ কৰিব পাৰে, বহুত ধুনীয়াকৈ ফুলি থাকে আৰু বহুত দিন ফুলি থাকে, মানে জুনৰ আৰম্ভণিৰ পৰা এতিয়ালৈকে ফুলিয়ে আছে। আৰু বিশেষকৈ এজোপা পাৰ্মানেণ্ট হয়, গছজোপা থাকি যাব, ঠাণ্ডা দিনত পাতবোৰ সৰি যায় যদিও গছজোপা থাকি যায় ধুনীয়াকৈ। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।